নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল TD ADVICE ৰেখা ৰশ্মি ৰেখাখণ্ড কি ইয়াৰ ওপৰত কেনে ধৰণৰ কোৱেশ্চন আহে এই বিষয়ে মই আপোনালোকৰ লগত কম সময়ৰ ভিতৰত আলোচনা কৰিম গতিকে দেৰি নকৰি মই মোৰ ভিডিঅটোলৈ আগবাঢ়িছো প্ৰথমতে মই ৰেখালৈ যাব বিচাৰিছো ৰেখা ইডাল ৰেখা দুইফালে কাৰ্চিন থাকিব অৰ্থাৎ দুইফালে অখিমলৈ গতি কৰিব আৰু ইয়াৰ প্ৰান্তবিন্দু শেষৰ বিন্দু নাথাকে প্ৰান্তবিন্দু নাথাকে ৰেখাৰ প্ৰান্তবিন্দু নাথাকে মই ইয়াৰ পিছতে ৰশ্মিলৈ যাব বিচাৰিছো ৰশ্মি আমি এডাল কেন্ডেল লৈছো ধৰি লওক এই কেন্ডেল ডালৰ পৰা পোহৰ ওলাইছে পোহৰৰ ৰশ্মি ওলাইছে ইয়াৰ পৰা ওলাইছে সেই ইয়াত এটা প্ৰান্তবিন্দু থাকিব প্ৰান্তবিন্দু আৰু এইফালে কাৰ্চিন আছে অখিমলৈ গৈ আছে ইয়াত নাথাকে অৰ্থাৎ ৰশ্মিৰ প্ৰান্তবিন্দু কিমান এটা মই ৰেখাখণ্ডলৈ যাব বিচাৰিছো ৰেখাখণ্ডলৈ যাব বিচাৰিছো এইডাল সৰল ৰেখা এই সৰল ৰেখাডালক যদি আমি কাটি দিওঁ এনে ধৰণে কাটি দিলে আমি কি পাম এনেকুৱা এটা অংশ পাম আৰু সেই ৰেখাডালৰ অংশটোক ৰেখাখণ্ড বুলি কোৱা হয় কাটি দিলোঁ খণ্ড কৰি দিলোঁ এইটোক ৰেখাখণ্ড বুলি কোৱা হয় আৰু ৰেখাখণ্ডৰ এইফালে কাটি দিলোঁ কাৰণে এইপিনে এটা প্ৰান্তবিন্দু হ'ল এইফালে এটা প্ৰান্তবিন্দু হ'ল অৰ্থাৎ ৰেখাখণ্ডৰ প্ৰান্তবিন্দু কিমানটা প্ৰান্তবিন্দু দুটা এইফালে এটা এইফালে এটা এটো অতি গুৰুত্বপূৰ্ণ মনত ৰাখিব যোনফালে বন্ধুসকল কাৰ্চিন থাকিব সেইফালে প্ৰান্তবিন্দু নাথাকে পৰীক্ষাত কেনে ধৰণৰ কোৱেশ্চন আহে ৰেখাৰ প্ৰান্তবিন্দু কেইটা বা ৰশ্মিৰ প্ৰান্তবিন্দু কেইটা ৰেখাখণ্ডৰ প্ৰান্তবিন্দু কেইটা ৰেখাৰ কেইটা প্ৰান্তবিন্দু ৰেখাৰ প্ৰান্তবিন্দু নাথাকে ৰশ্মিৰ কেইটা ৰশ্মিৰ প্ৰান্তবিন্দু এটা কিয়নো এইফালৰ পৰা ওলাইছে এইফালে অখিমলৈ গতি কৰিছে এইফালে প্ৰান্তবিন্দু নাথাকে ইয়াৰ জোৰ পৰা ওলাইছে ইয়াত প্ৰান্তবিন্দু থাকিব শেষৰ বিন্দু থাকিব সেই কাৰণে ইয়াৰ প্ৰান্তবিন্দু এটা নেক্সট ৰেখাখণ্ডৰ প্ৰান্তবিন্দু দুটা মই নেক্সট এটা গুৰুত্বপূৰ্ণ কনসেপ্টলৈ যাব বিচাৰিছো সেই হয়তো হেতু আপোনালোকে জানে মই এখিনিতে দেখাই দিব বিচাৰিছো এইটো এটা বিন্দু এটা বিন্দুৰ মাজৰে অসংখ্য ৰেখা যাব পাৰে কিন্তু বন্ধুসকল যদি দুটা বিন্দু হয় যদি এইটো দুটা বিন্দু ইয়াৰ মাজৰে চক এডাল ৰেখা পাৰ হৈ যাব পাৰিব কিন্তু বেলেগ ৰেখা আমি এই দুটা বিন্দুৰ মাজৰে পাৰ হৈ যাব নোৱাৰে একেলগতে দুটা বিন্দুৰ মাজৰে পাৰ হৈ যাব নোৱাৰে হে এটা বিন্দুৰ মাজৰে কিমান সৰল ৰেখা আঁকিব পাৰি বহুতো সৰল ৰেখা অঙ্কন কৰিব পাৰি আৰু দুটা বিন্দুৰ মাজৰে কিমান ৰেখা অঙ্কন কৰিব পাৰি অনলি ওয়ান এডাল সৰল ৰেখা আঁকিব পাৰি দুটা বিন্দুৰ মাজৰে এডাল আৰু এটা বিন্দুৰ মাজৰে অসংখ্য সৰল ৰেখা আঁকিব পাৰি আশা কৰোঁ আপোনালোকে ভিডিঅ'ৰ দ্বাৰা কিছু কথা জানিব পাৰিলে এনে ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ মই আকৌ আহিম যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব আজিলৈ সামৰিছো ধন্যবাদ।